পৰ্যন্য আদানী আৰু ৰামবীৰ বিষ বিষয় চানিব অসম পত্ৰপত্ৰ লিখা আছে পাম মিছন ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী। যোৱাকালি কেন্দ্ৰীয় কৃষি মন্ত্ৰী নৰেন্দ্ৰ সিং তোমৰ ডাঙৰীয়াৰ উপস্থিতিত আৰু ডোনাৰ মিনিষ্টাৰ উপস্থিতিত লগতে অসমৰ কৃষি মন্ত্ৰীৰ উপস্থিতিত কেন্দ্ৰীয় পাম মিছনৰ আধাৰত এখন বিজনেছ সামিট হৈছিলে গুৱাহাটীত আৰু তেখেতলোকে তাতে ঘোষণা কৰিছে যে আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ লগতে নৰ্থ ইষ্ট ইণ্ডিয়াতো আৰু অসমৰ লগতে প্ৰায় 9 লাখ হেক্টৰ ভূমি তেখেতলোকে পাম খেতিৰ বাবে আবণ্টন কৰিব আৰু তাৰ বাবে বিভিন্ন ধৰণৰ চৰকাৰী মানে গ্ৰান্ট দিব। এতিয়া আচলতে আমি প্ৰথমতে আপোনালোকৰ জৰিয়তে ৰাইজৰ আগত উপস্থাপন কৰিব বিচাৰিছোঁ আচলতে পাম অইলটো কি হয়, পাম খেতিটো কি হয়। সাংবাদিক বন্ধুসকল, পাম অইলৰ আফ্ৰিকান যিটো পাম ট্ৰিৰ যিটো খেতি হয় সেই খেতিৰ মেইন বেচিছটো হৈছে ইণ্ডোনেছিয়া আৰু মালেছিয়া। আপোনালোকে জানি আচৰিত পাব এই পাম অইলটো এটা কেডবেৰী চকলেট বনোৱাৰ পৰা আৰম্ভ কৰি এটা বাৰ্গাৰ বনোৱাৰ পৰা আৰম্ভ কৰি খোৱা তেল হিচাপে ব্যৱহাৰ কৰালৈকে বিভিন্ন প্ৰডাক্টত এই পাম অইলৰ ব্যৱহাৰ হয়। কিন্তু এই পাম অইলৰ খেতি কৰিব যাওঁতে বিশ্বৰ গোটেই সমগ্ৰ যিখিনি দেশত খেতি হৈছে তাত যোনটো পৰিৱেশৰ প্ৰতি যোনটো এটা এডভাৰ্চ এফেক্ট হৈছে তাৰ বিষয়ে আপোনালোকে যেতিয়া জানিব আপোনালোকৰ চকু পকলত উঠিব। মালেছিয়া আৰু ইণ্ডোনেছিয়াত প্ৰায় 60% এৰিয়া ডিফৰেষ্টেশ্যন হৈ গৈছে এই পাম অইলৰ খেতিৰ বাবে। পাম অইলৰ খেতিৰ বাবে এইখিনি একেবাৰে ইউজলেছ কৰি যাবলৈ আৰু আমাৰ হাতত ইউজলেছ হিচাপে গোটাই দি যাবলৈ এই কাম কিন্তু আমি সহ্য নকৰোঁ আৰু এই কামক আমি সম্পূৰ্ণৰূপে বাধা দিম আৰু ৰাজনৈতিকভাৱে আমি যিমান সংগ্ৰাম কৰিব লাগে আমি অসম জাতীয় পৰিষদে এই সংগ্ৰাম আগবঢ়াই লৈ যাম। আৰু কথা হ'ল আজি এইখিনি কথাত আপোনালোকে যেতিয়া আমি কৈছোঁ ইয়াত আপোনালোকে চাব যে ইতিমধ্যে বনাঞ্চলৰ যি আমি ধ্বংসযজ্ঞৰ কথা কৈছোঁ পাম অইলৰ ক্ষেত্ৰত আপোনালোকক ক'বলৈ পাই অতি দুখিত যে বিশ্বৰ ভিতৰত বনাঞ্চল ধ্বংসৰ 3 নম্বৰ আটাইতকৈ ডাঙৰ কাৰণটো হ'ল পাম অইল। 1 নম্বৰত আছে খনিজ সম্পদ এক্সট্ৰাকশ্যনৰ কাৰণে যোনটো কৰে, 2 নম্বৰত আৰু এটা আছে, 3 নম্বৰত পাম অইলৰ কাৰণে যিটো ডিফৰেষ্টেশ্যন হৈছে সেইটোৰ বাবে পৃথিৱীৰ যিমানখিনি বনাঞ্চল ধ্বংস হ'বলগীয়া হৈছে সেইখিনি হৈছে। তেনে ক্ষেত্ৰত আজি যদি অৰ্থনৈতিক স্বাৱলম্বিতাৰ নামতে আমি যদি এনেকুৱা ধ্বংসকাৰী খেতি এটা অসমত যদি কৰিবলগীয়া হয় তাৰমানে কাইলৈ পৰহিয়ে মোদী চৰকাৰে আমাক ক'ব নেকি তোমালোকে কানি খেতি কৰা, তোমালোকে ভাঙৰ খেতি কৰা, তোমালোকে ড্ৰাগছৰ খেতি কৰা। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা পাম অইলৰ কোৱালিটি কি, এডিবল কোৱালিটি কি, আমি যে খাওঁ পাম অইলটো, আমি আমাৰ ইয়াত অসমত আমি সৰিয়হ খেতি কৰোঁ, সৰিয়হ খেতি কৰোঁতে আমাৰ যিটো সৰিয়হ তেলৰ গুণাগুণ আছে সেইটো পাম অইলৰ গুণাগুণতকৈ বহুতে উন্নত। আমাক মোদী চৰকাৰে সৰিয়হ খেতি কৰিবলৈ এনকাৰেজ কিয় নকৰে? আমাক আন যেনে চয়াবিনৰ তেল আছে, আমাৰ বাদামৰ তেল আছে, এই খেতিবিলাক কৰিবলৈ আমাক মোদী চৰকাৰে কিয় এনকাৰেজ নকৰে? পাম অইলে কিয়? কাৰণ পাম অইলত ষ্টেক হোল্ডাৰ কোন? গৌতম আদানী। পাম অইলৰ ষ্টেক হোল্ডাৰ কোন? ৰামদেৱ ৰুচি চয়া। আৰু আনকি আপোনালোকক মই আৰু এটা কথা জনাই দিওঁ যে ৰামদেৱে ৰুচি চয়া আজি কিনা 2 বছৰ হৈ গৈছে। ৰুচি চয়া এটা দেউলীয়া হৈ যোৱা কোম্পানী আছিল যোনটো কোম্পানীক ৰামদেৱে পাম অইল বনাবৰ কাৰণে আজি 2 বছৰৰ আগতে 4,300 কোটি টকা দি কিনি লৈছে। আপোনালোকে ভাবক যে এই কেনেকুৱা এটা ষড়যন্ত্ৰ কৰিছে অসমৰ মাটি, সাৰুৱা মাটি ব্যৱহাৰ কৰি অসমৰ মানুহক বিষাক্ত গেছ শুঙিবলৈ দি, উশাহ নিশাহ ল'বলৈ দি অসমৰ মাটিবিলাক খেতি অনুপযোগী কৰি তুলি মোদী চৰকাৰখনে এই কেপিটেলিষ্ট মাইণ্ডছেটৰ কিছুমান কেপিটেলিষ্ট মানুহৰ লগত মিলি ষড়যন্ত্ৰ কৰি তেখেতলোকে আমাক কেনেকুৱা এটা ভৱিষ্যতৰ বিপদলৈ, আমাৰ আহিবলগীয়া প্ৰজন্ম, নতুন প্ৰজন্ম, বৰ্তমানৰ প্ৰজন্মক কেনেকৈ এটা ভৱিষ্যতলৈ বিপদলৈ ফেলি দিয়াৰ এটা ষড়যন্ত্ৰ কৰিছে এই কথাক আমি আপোনালোকৰ জৰিয়তে উপস্থাপন কৰিছোঁ। আৰু এই কথাৰ সংবাদমেলৰ জৰিয়তে আমি আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ যে ইয়াৰ বিৰুদ্ধে ৰাজনৈতিক সংগ্ৰাম হ'ব আৰু দৰকাৰ পৰিলে আমি উচ্চতম ন্যায়ালয় তথা উচ্চতম ন্যায়ালয়লৈকে যাম। কিন্তু এই খেতিৰ বিষয়ে যেতিয়ালৈকে চৰকাৰে সুনিশ্চিত নকৰে
যে তেখেতলোকে এই খেতিৰ কোনো ধৰণৰ এডভাৰ্ছ এফেক্ট অসমৰ মাটিত নপৰে, অসমৰ পৰিৱেশৰ ওপৰত নপৰে, অসমৰ যিখিনি খিলঞ্জীয়া জনগোষ্ঠী ট্ৰাইবেল বেল্ট এণ্ড ব্লকছবিলাক আছে তাৰ মাটি তাৰ মানুহৰ ওপৰত জীৱন নিৰ্বাহৰ ওপৰত নপৰে, তেতিয়ালৈকে এই খেতি অসমত কৰাটো বন্ধ ৰাখিব লাগে। পাম অইলৰ যদি খেতি কৰা হয় এইখিনি মাটিত, সেই মাটিত যোনটো গেষ্টেশ্যন পিৰিয়ড তাৰমানে ফ্ৰুটটো ওলাবৰ কাৰণে যোনটো টাইম লাগে সেইটো 3-4 বছৰ হয়। 3-4 বছৰ সময় যদি আমাৰ খেতিয়ক কৰে, এই 3-4 বছৰ সময়টো এই খেতিয়কজনে কি কৰি খাব, তাৰ বাবে কিবা গভৰ্ণমেণ্টৰ পলিচি আছে নে, গভৰ্ণমেণ্টে কিবা এটা ছাপৰ্ট দিবনে নেকি, কিবা এটা ছাবচিডি দিবনে নেকি, এইটো এটা প্ৰথম ছাবচিডি দিব নিদিয়ে এইটো এটা প্ৰথম কথা। দ্বিতীয় কথা, এই যে খেতিটো হ'ব, খেতিটো হোৱাৰ তেখেতলোকে কৈছে যে যেতিয়া নেশ্যনেল পাম মিছন ঘোষণা কৰিছে তেখেতলোকে কৈছে অসমৰ মাটিটো খুব পাম অইলৰ খেতিৰ বাবে খুবেই উপযোগী। তাৰমানে কি, জাষ্ট বিকজ আমাৰ মাটিখিনি সাৰুৱা, আমাৰ মাটিখিনি উৰ্বৰ মাটি, আমাৰ মাটিখিনি মইশ্চাৰ কণ্টেণ্ট আছে যোনটো পাম অইলৰ গছবিলাকে শুহিব পাৰিব, তাৰমানে তোমালোকে এই সাৰুৱা মাটিখিনিক মানে একদম মানে খেতি অনুপযোগী কৰিব পৰাকে এইখিনি পাম অইলৰ খেতি কৰিব বিচাৰিছে। তোমালোকৰ ৰিজনটো এইটোৱে নেকি, তোমালোকৰ চকুটো অকল মাটিত নেকি, আমাৰ আমাৰ মানুহখিনিয়ে কি ফাইদা পাব সেই কথাটো কিন্তু চৰকাৰখনে এতিয়ালৈকে মাত মতা নাই। কিন্তু আপোনালোকক কৈছো, আজি যদি ৰামদেৱে খেতি কৰে, আদানীয়ে খেতি কৰে, তেতিয়া কি হ'ব, চৰকাৰে অকল ৰাজহৰ নামত কি পাব, অকল GST পাব, GST-ৰ অকল ষ্টেট শ্বেয়াৰটোহে পাব, আৰু যোনখিনি মাটি লিজত লৈছে সেই লিজৰ ৰেভিনিউটোহে পাব। তাৰমানে পাম অইলৰ যদি বিজনেছ হয় 1000 crore, তাৰে খুব বেছি বেছি 10-15 কোটি টকাহে অসম চৰকাৰে পাব। ৱেৰেজ যদি ইয়াৰ যদি কোনো পৰিৱেশৰ বিনষ্টকাৰী কোনো গুণে নাই বুলি চৰকাৰে যদি ডিক্লেয়াৰ কৰে, তেনেহ'লে সেই ক্ষেত্ৰত যদি অসমৰ মানুহে, আমাৰ নিজৰ মানুহে যদি খেতিখিনি কৰে, তেনেহ'লে তেখেতলোকে বেচা কিনাৰ পৰা আৰম্ভ কৰি যোনটো আল্টিমেট GDP জেনেৰেট হ'ব, সেইটো আমাৰ অসমৰ মানুহৰ লগত থাকিব, অসম চৰকাৰৰ লগত থাকিব, অসমৰ নিজৰ ৰাজ্যখনৰ ভিতৰত থাকিব। এনে ক্ষেত্ৰত অসম চৰকাৰে এনেকুৱা স্ববিৰোধী নীতি, নিজৰ মানুহৰ স্বাৰ্থৰ বিপৰীতে গৈ আদানী আৰু ৰামদেৱক কিয় ৰঙা দলিচা পাৰি দিয়ে প্ৰত্যেকটো কথাতে, নিজৰ জাতিটোৰ কথা পাহৰি এই কথা আমাৰ বোধগম্যৰ বাহিৰত, আৰু আমি এই কথাৰ তীব্ৰ প্ৰতিবাদ জনাইছো। আদানী আৰু ৰামদেৱে কিয় কৰিব, কিন্তু আমাৰ দ্বাৰাই কিয় কৰিব নোৱাৰে, আমাৰ প্ৰশ্ন সেইটোৱে। যদি ইয়াৰ এডভাৰ্ছ ইম্পেক্ট নাই, তেতিয়াহ'লেতো আমাৰ ল'ৰাৰ কাৰণে আপোনালোকে কি কাৰণে, আমাৰ ল'ৰা ছোৱালীক খেতি কৰিবৰ কাৰণে কি কাৰণে আপোনালোকে মিছনটো এডপ্ট কৰা নাই, আদানী আম্বানীৰ কাৰণে কিয় কৰিছে, এইটোৱে আমাৰ চিম্পুল প্ৰশ্ন। গতিকে আমাৰ দাবী হ'ল, আপোনালোকক কৈছে বুলি মই ভয় লাগে, আমাৰ দাবী হ'ল যে আপোনালোকে চৰকাৰক আমি কৈছোঁ, আপোনালোকে এখন উচ্চ পৰ্যায়ৰ সমিতি গঠন কৰক, এক্সপাৰ্টবিলাকক লৈ, বিভিন্ন পৰ্যায়ৰ এক্সপাৰ্টবিলাকক লৈ আপোনালোকে সমিতি গঠন কৰক। কাৰণ বিশ্বজোৰা বিভিন্ন গৱেষণাই এই কথাটো কৈছে যে পাম অইল খেতিয়ে পৰিৱেশ ধ্বংস কৰে, বনাঞ্চল ধ্বংস কৰে। অসমৰ ক্ষেত্ৰত কি এনেকুৱা নতুনত্ব আহি গ'ল যে অসমৰ ক্ষেত্ৰত অহাৰ লগে লগে পাম খেতিয়ে পৰিৱেশ আমাৰ নষ্ট নকৰিব বুলি আপোনালোকে ভাবি ল'লে। গতিকে আপোনালোকে এখন উচ্চ পৰ্যায়ৰ সমিতি গঠন কৰক, তাত বিভিন্ন ষ্টেক হোল্ডাৰবিলাকক লগ, আৰু সেই ষ্টেক হোল্ডাৰবিলাকে অধ্যয়ন কৰি পেলাই এখন প্ৰতিবেদন দিয়ক, সেই প্ৰতিবেদনখন আপোনালোকে ৰাজহুৱা কৰক। আৰু যদি সেই সমিতিখনে কয় যে নহয় এডভাৰ্ছ ইম্পেক্টতকৈ আমাৰ উৎপাদনৰ পিছত আমাৰ যিটো লাভ হ'ব, আমাৰ যিটো প্ৰফিট হ'ব, সেইটো আমাৰ কাৰণে বেছি উপকাৰী, তেতিয়াহ'লে এই উৎপাদনৰ লাভ আমাৰ অসমে কিয় নাপায়, আমাৰ ল'ৰা ছোৱালীয়ে কিয় নাপায়, আমাৰ খেতিয়কে কিয় নাপায়, এইটো আদানী আম্বানীয়ে কিয় পায়, এইটোৱে আমাৰ প্ৰশ্ন। কথাটো এনেকুৱা, চাওক প্ৰথম কথা হ'ল, একবাৰ